শিলাদিত্য দেব ডাঙরিয়া আপনার মন গলে ইসলামক গালি পাৰিব নোৱাৰে, মুসলমানক আপনি বাংলাদেশী সজাব নোৱাৰে, কি কথা কবলৈ আহিছে? আপনি জনপ্রতিনিধি হৈ আপনার যি মন যাব, এজনে ভুল করেছে, গোটে ইসলাম ধর্মটুক লৈ গোটে ইসলামক লৈ আপনি গালি পাৰিব, এইটো কেতিয়াও গ্রহণযোগ্য হব নোৱাৰে। আপনি জনপ্রতিনিধি আছিল, কিন্তু আপনার সাম্প্রদায়িকতা বেশি বৃদ্ধি পোৱাৰ বাবেই আজি আপনি বিধায়কর পদৰ পৰা বহিষ্কার হল। কারণ এখন সমষ্টিত কেবল হিন্দু ভোটার না থাকে, প্রত্যেকটি জনগোষ্ঠীর মানুষে বসবাস করে। শিলাদিত্য দেব ডাঙরিয়া দুদিন পূর্বে আপনি কৈছে টিভি শোত কৈছে যে আপনাদের থাকিব পাৰিছে যে এইখন ভারতবর্ষ, অর্থাৎ আপনাদের মানে মুসলমানক লৈ কৈছে, ইসলাম ধর্মাবলম্বী লোকসকলক লৈ কৈছে যে আপনাদের, অর্থাৎ ইসলাম ধর্মর লোকে মুসলমান লোকে যে এইখন ভারতবর্ষ থাকিব পাৰিছে সেই ডাঙর কথা, সেইদরে ডাঙর কথা, বা মানিব লাগিব শিলাদিত্য দেব ডাঙরিয়া। এতিয়া আপনার মতে শিলাদিত্য দেব ডাঙরিয়া আপনি কব বিচাৰে যে আমি চুলোর দরে এইখন ভারতবর্ষ থাকিব লাগিব, আমি কি চুরি করে এইখান ভারতবর্ষত আহিছো নেকি? শুনক, আপনার সন্মান আছে, সন্মান দি কথা কব লাগে। আপনার আজি এই সাম্প্রদায়িকতাই, আজি আপনার এনে ধরনের মন্তব্যই সমাজত প্রতিক্রিয়ার সৃষ্টি হয়েছে। আপনি মন গলে ইসলামক গালি পাৰে, মন গলে এজনক বাংলাদেশী সজাই দিব পাৰে, মন গলে আপনি ইটো সিটো আবুল তাবুল যি আহে আপনার সেইটাই কৈ দিব পাৰে, এইটোত ইসলামের কোনো ক্ষতি নহয়, ক্ষতি হয়ে আছে আপনার। আপনার আজি বহু মানুষে কব খোঁজে যে পগলা, মূরত একো নাই, ময়ো কৈছো আপনার, মই যিখিনি জানো আপনিও হয়তো সেইখিনি না জানে। কিয় কৈছো মই যিখিনি জানো আপনি না জানে? কারণ আমি জানো এখন ভারতবর্ষত, এইখন অসমত যিমানবোৰ মানুষ আছে তেওঁলোকক মানুষ হিসাবে ভাবক, আপনি ভাগ ভাগ করব বিচাৰে। আপনি আর সত্যরঞ্জন বৰাৰ দৰে কিছুমান নেতা আছে যিসকলে আমি মানুহ সকলো এক, আমি একতাৰে থাকিব লাগিব, সেইটো আপোনালোকে কেতিয়াও হবলৈ নিদিয়ে, যাৰ কাৰণে দুদিন পিছে পিছে সংবাদ মাধ্যমত বিভিন্ন ধরনের মন্তব্য করে দিয়ে, অমুক জেলাত অমুক বাংলাদেশী সোমাইছে, অমুক জেলাত তমুক বাংলাদেশী সোমাইছে। আরে বাবা, আপনাদের বর্তমান সময়ত আপনাদের ডাঙর ডাঙর লিডার আপনাদের সকলো করব পারে, তদন্ত করব নোৱাৰে নেকি? শুনক, এইবিলাক এতিয়া আপনাদের মেইন যেটো চক্রান্ত, সেই চক্রান্ত এতিয়া অসমৰ ৰাইজে বারে বারে এতিয়া আপনাদের মন্তব্যৰ পৰা বুজিব পাৰিছে। চাওক, মই কোনো হিন্দু, মই কোনো মুসলমানৰ কথা কবলৈ নাযাও, কিন্তু মই কম, ইয়েছ, মই শিলাদিত্য দেৱৰ মন্তব্যক লৈ আজি বহুদিনৰ পাছতহে ভিডিঅ'টো বনাবলগীয়া হৈছে। কারণ দুদিন পূর্বে শিলাদিত্য দেবে কৈছে যে আপনাদের যে এখন ভারতবর্ষত থাকিব পাৰিছে সেয়াই ডাঙৰ কথা, মোৰ গাত লাগি গল। কিয়? মই এজন মুসলমান, মই মুসলমান, যদি আমি এখন ভারতবর্ষত থাকিব পাৰিছো সেইটো ডাঙৰ কথা হব পাৰে, তো শিলাদিত্য দেৱৰ দৰে মানে আমি ইয়াত ভারতবর্ষত চোৰৰ দৰে থাকিব লাগিব। শুনক শিলাদিত্য দেৱ ডাঙৰীয়া, আপুনি ইতিহাসৰ পাত লুটিয়াই চোৱা নাই, আপনি অধ্যয়ন করেছে, বিধায়ক হয়েছে, কিন্তু আপনি সেই ইতিহাসের কথা যদিও জানিছে আপনি সেইবোৰ কোৱা নাই, মানিব লাগিব, মানিব লাগিব। পলিটিক্স, কিন্তু পলিটিক্স এনেকে করব নালাগে। আপনি মই সকলে জানো আমার এইখন ভারতবর্ষত সংবিধান আছে, সংবিধান মতে এইখন ভারতবর্ষ চলে। যেতিয়া আপনি বিধায়ক হয়েছিল সংবিধানত শপথ খাই কৈছিলে মই এইখন মানে মই সকলোকে একে চকুরে দেখিম, জাতি ভেদ একো নেদেখো, মই সকলোকে সমান সমানে চাম, এনেকে কৈছিলে। আৰু আমাৰ এইখন ভারতবর্ষৰ যিটো ন্যায় ব্যৱস্থা, ভারতবর্ষৰ যিটো বৰ্তমান সময়ৰ যিটো ন্যায় ব্যৱস্থা চৰকাৰ চলি আছে, সকলো সংবিধানৰ ওপৰত চলি আছে, সংবিধান মতেহে এখন দেশ চলে, আপুনি সেইটো নাজানে নেকি? শিলাদিত্য দেৱ ডাঙৰীয়া, আপুনি যিটো কথা কৈছে যে আপোনালোক যে ভারতবর্ষত থাকিব পাৰিছে সেয়াই ডাঙৰ কথা, আপুনি নাজানে নেকি যে যেতিয়া ভারতবর্ষ স্বাধীন হৈছিল, যেতিয়া পাকিস্তান হৈছিল, 1971 চনতহে বাংলাদেশ হল পাকিস্তানৰ পৰা বিভাজন হৈ যেতিয়া ভারতবর্ষৰ পৰা পাকিস্তান হৈছিল, তেতিয়া মুসলমানসকলৰ বেছিভাগ মুসলমানেই কৈছিল, কারণ সেই সময়ত জিন্না আছিল, মহাত্মা গান্ধী আছিল, জওয়াহরলাল নেহরু আছিল,
তেতিয়া জিন্নাই কৈছিল যে আমাৰ এটা ভাগ কৰি দিয়ক মুছলমান মানুহে থাকিব কাৰণে। মই একদম সিম্পল একদম সৰুকে চমুকৈ মই কথাখিনি কৈ আছো, কেৱল মই কৈ আছো শিলাদিত্যদেৱক। চাওক শিলাদিত্যদেৱ ডাঙৰীয়া, আপোনাক বুজাই আছো, যেতিয়া ভাৰতবৰ্ষ বিভাজন ভাৰতবৰ্ষৰ পৰা ভাগ হৈ যেতিয়া পাকিস্তান হ'ল 1947 চনৰ 14 আগষ্টত যেতিয়া হ'ল, তেতিয়া কি কোৱা হৈছিলে যে মুছলমান বহুত মুছলমানে কৈছিলে যে আমি এইখন ভাৰতবৰ্ষ এৰি নাযাওঁ। ঠিক আছে, ইণ্ডিয়ান চইচ কৰা হৈছিলে যে কোনে কোনে পাকিস্তানলৈ যাব। তেতিয়া যিসকলে পাকিস্তানলৈ যাব বুলি কৈছিলে তেওঁলোকে গুচি গ'ল, পাকিস্তান বিচাৰিলে গুচি গ'ল। জিন্না গ'ল কাৰণে কি আমি জিন্নাৰ আদৰ্শ চলি আছো নেকি? মাজে মাজে এই কিছুমান এনেধৰণৰ কথা বতৰা চলি থাকে আমাৰ ৰাজনীতিৰ কাৰণে, এইবিলাক কৰি থাকে যে জিন্নাৰ আদৰ্শ, জিন্নাৰ আদৰ্শ। আৰে জিন্নাৰ আদৰ্শ কি আছিল? জিন্নাই বিচাৰিছিল পাকিস্তান, আমি পাকিস্তান বিচাৰিছিলোঁ নেকি? যিসকলে পাকিস্তান বিচাৰিল পাকিস্তানত গুচি গ'ল, আমি পাকিস্তান বিচাৰিছোঁ নেকি? পাকিস্তান বিচৰা নাছিলে, তাৰ বেছিভাগ মানুহে কৈছিল যে আমাৰ পাকিস্তান নালাগে, আমি এইখন ভাৰতবৰ্ষত জন্ম লৈছোঁ, এইখন ভাৰতবৰ্ষত থাকিম আৰু এইখন ভাৰতবৰ্ষত মৰিম। এই কথাখিনি হয়তো শিলাদিত্য দৰে এজন জনপ্ৰতিনিধিয়ে নাজানে, যাৰ কাৰণে আবুল তাবুল পাগলৰ দৰে মন্তব্য কৰি থাকে। চাওক সেই সময়ত চইচ কৰা হৈছিলে আৰু বেছিভাগ মুছলমানে কৈছিল আমি ভাৰতবৰ্ষত থাকিম, আমি পাকিস্তান নিবিচাৰোঁ, আমি পাকিস্তানত নাযাওঁ। তেতিয়া ইয়াত থাকিছিল আৰু আমাৰ সংবিধানত প্ৰত্যেকটো আমাৰ সংবিধানত সমতাৰ অধিকাৰ দিছে, স্বাধীনতাৰ অধিকাৰ দিছে, শোষণৰ বিৰুদ্ধে মাত মতাৰ অধিকাৰ দিছে আৰু আমাৰ ধৰ্মীয় অধিকাৰ দিছে। প্ৰত্যেকজন মানুহে নিজৰ নিজৰ ধৰ্ম সুন্দৰকৈ পালন কৰিব পাৰিব, ইয়াত বাধা দিব নোৱাৰিব। আৰু আপুনি শিলাদিত্যদেৱ ডাঙৰীয়া কৈছে যে কিছুমান মানুহে এটা কাম কৰিছে, কিছুমানে বেয়া কাম কৰিছে, আপুনি কৈ দিয়ে যে ইছলাম ধৰ্মৰ মানুহবিলাক এনেকুৱাই, মিয়া মানুহ এনেকুৱাই। আৰু মিয়া শব্দৰ অৰ্থ আপুনি জানেনে? শিলাদিত্যদেৱ ডাঙৰীয়া মিয়া মানে কি? মিয়া মানে সেই অৰ্থটো আপুনি যদি জানিলেহেঁতেন কেতিয়াও আপুনি মিয়া বুলি নক'লেহেঁতেন। মিয়া মানে মহাশয়, গম পাইছেনে নাই? মিয়া, মিয়া শব্দৰ অৰ্থটো হৈছে মহাশয়। গতিকে এজনক সন্মান দি কথা কোৱা মানে মিয়া ব্যৱহাৰ কৰা। মিয়া ধৰক আপোনাক মই সন্মান দি কথা কৈছোঁ, মিয়া মিয়া বুলি কোৱা মানে সন্মান দি কথা কোৱা। গতিকে এই কথাখিনি হয়তো জানিও নজনাৰ ভাও ধৰিছে কিছুমান ৰাজনৈতিক নেতাই। গতিকে বন্ধুসকল, বহুদিনৰ পাছত মই এই ভিডিঅ'টো বনাবলগীয়া হৈছে আৰু এতিয়াৰ পৰা আৰম্ভ কৰিম, আৰু এতিয়াৰ পৰা ডেইলি ডেইলি আপোনালোকৰ মাজত এনেকুৱা ধৰণৰ বন্দ নেতাৰ কথাবিলাক, আচল ৰহস্য তেওঁলোকৰ ষড়যন্ত্ৰ, তেওঁলোকে যে আমাৰ অসমখনক উন্নতিৰ পথত আগুৱাই যোৱাত বাধা দি আছে, বা এইখন ভাৰতবৰ্ষ যে এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, ইয়াক কিছুমানে অস্বীকাৰ কৰিব বিচাৰিছে, ইয়াৰ ওপৰত আজিৰ পৰা মই আপোনালোকৰ বাবে এনেধৰণৰ ভিডিঅ' আপলোড কৰিম। যদি আপুনি ইউটিউবত চাই আছে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু যদি ফেচবুক পেজত চাই আছে পেজটো এতিয়াই ইছমাইল টেকন'লজি ব্লগছ পেজটো এতিয়াই ফ'ল' কৰক এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ কাৰণে, আৰু যিমান পাৰে শ্বেয়াৰ কৰক। আৰু যদি আপোনালোকৰ কিবা ক'বলগীয়া আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক, মই পৰৱৰ্তী ভিডিঅ' তাৰ ওপৰত বনাম। ঠিক আছে, থেংক ইউ, জয় অসম, জয়।